বন্ধুসকল বৰ্ডাৰ ছিকিউৰিটি ফৰ্চ ডিপাৰ্টমেণ্টে আপোনালোকৰ 65টা কনষ্টেবল পোষ্ট ওলাই দিয়া হৈছে চ' সেই বিষয়ে আজি এই ভিডিঅ'টোত ক'ব আহিছোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাই যেন চ' বন্ধুসকল এতিয়া আৰম্ভ কৰোঁ চ' এতিয়া আপোনালোকৰ অলপ ডিটেইলছত মই এতিয়া কৈ দিম আপোনালোকক ইয়াৰ টোটেল পোষ্ট আপোনালোকৰ 65টা চ' 1 ছেপ্টেম্বৰ 2018 আপোনালোকৰ নটিফিকেশ্যনটো আপোনালোকৰ ওলোৱা হৈছিলে আৰু ইয়াৰে আপোনালোকৰ এপ্লাইৰ লাষ্ট ডেট আপোনালোকৰ কোৱা হৈছে 1 অক্টোবৰ 2018 তাৰমানে আপোনালোকে 1 অক্টোবৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব এপ্লিকেশ্যন ফি আপোনালোকৰ জেনেৰেল বা অ' বি চি কেণ্ডিডেটসকলে যদি ইয়াতে এপ্লাই কৰে তেনেহ'লে আপোনালোকে 100 টকা দিব লাগিব আৰু এছ চি এছ টি মহিলাসকল বি এছ এফ কেণ্ডিডেটছ আৰু এক্স ছাৰ্ভিচমেনসকলৰ বাবে কোনো ধৰণৰ পইচা দিব নালাগে আৰু যোনটো ফি জেনেৰেল বা অ' বি চি কেণ্ডিডেটসকলে পে'মেণ্ট কৰিব লাগিব সেইটো আপোনালোকে ডিমাণ্ড ড্ৰাফ্ট বা আই পি অ' ব্যৱহাৰ কৰি আপোনালোকে সেইটো পে'মেণ্ট কৰিব লাগিব আপোনালোকে যোনখন এপ্লিকেশ্যন সেইখন আপোনালোকে যোনখন যোনটো এড্ৰেছত আপোনালোকে পঠাব চ' সেই এড্ৰেছৰ ফেভাৰতে আপোনালোকে এই পে'মেণ্টটো আপোনালোকে কৰিব লাগিব এতিয়া আহিল এজ লিমিট চ' এজ লিমিট হ'ল আপোনালোকৰ জেনেৰেল কেণ্ডিডেটসকলৰ বাবে কোৱা হৈছে 18 বছৰ মিনিমাম আৰু 25 বছৰ মেক্সিমাম 1 অক্টোবৰ 2018 চনৰ ভিত্তিত তাৰমানে 18 আৰু 25 বছৰৰ ভিতৰত যদি আপোনালোকৰ বয়সটো পৰে তেনেহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াতে আপোনালোকৰ ৰিলেক্সেশ্যন দিয়া হৈছে মানে বয়সৰ ৰেহাই চ' বয়সৰ ৰেহাই আপোনালোকৰ 5 বছৰ দিয়া হৈছে এছ চি আৰু এছ টিসকলৰ বাবে 3 বছৰ ৰেহাই দিয়া হৈছে অ' বি চিসকলৰ বাবে আৰু 3 বছৰৰ এক্সট্ৰা আপোনালোকৰ ৰেহাই দিয়া হৈছে এক্স ছাৰ্ভিচমেন কেণ্ডিডেটসকলৰ বাবে এজ পাৰ গভৰ্ণমেণ্ট ৰুলছ ফৰ অল আদাৰ ৰিজাৰ্ভ কেটেগৰী এতিয়া আহিল কোৱালিফিকেশ্যন চ' এই ৰিক্ৰুইটমেণ্টৰ আপোনালোকে এপ্লাই কৰিব হ'লে আপোনালোকৰ কোৱালিফিকেশ্যন কিমান হ'ব লাগিব চ' বন্ধুসকল প্ৰথম পোষ্টটো হ'ল আপোনালোকৰ কনষ্টেবল জেনেৰেটৰ অপাৰেটৰ ইয়াত আপোনালোকৰ পোষ্ট দিয়া হৈছে 30টা ইয়াত এপ্লাই কৰিবৰ কাৰণে আপোনালোকে মেট্ৰিক পাছ হ'ব লাগিব আৰু আপোনালোকৰ এই যোনটো জেনেৰেটৰ অপাৰেটৰ আপোনালোকৰ পোষ্টৰ নামটো দিয়া হৈছে তাতে আপোনালোকৰ আই টি আই চাৰ্টিফিকেট থকা হ'ব লাগিব আৰু আপোনালোকৰ ইলেক্ট্ৰিচিয়ান বা ৱায়াৰমেন বা ডিজেল বা মটৰ মেকানিকত আপোনালোকৰ 3 বছৰ আপোনালোকৰ কাম কৰা এক্সপিৰিয়েঞ্চ হ'ব লাগিব এতিয়া আহিল 2 নম্বৰ সেইটো হ'ল কনষ্টেবল জেনেৰেটৰ মেকানিক তাতে আপোনালোকৰ 12টা পোষ্ট দিয়া হৈছে তাতে আপোনালোকৰ মেট্ৰিক পাছ হোৱা হ'ব লাগিব আৰু আপোনালোকৰ আই টি আই চাৰ্টিফিকেট থকা হ'ব লাগিব ডিজেল বা মটৰ মেকানিকত আৰু আপোনালোকৰ 3 বছৰ এক্সপিৰিয়েঞ্চ থকা হ'ব লাগিব জেনেৰেটৰ মেকানিকত এতিয়া আহিল আপোনালোকৰ 3 নম্বৰ পোষ্ট সেইটো হ'ল কনষ্টেবল লাইনমেন 23টা পোষ্ট আপোনালোকৰ ইয়াতে দিয়া হৈছে আপোনালোকৰ মেট্ৰিক পাছ হ'ব লাগিব ইয়াতে এপ্লাই কৰিব হ'লে লগতে আপোনালোকৰ আই টি আই পাছ কৰা হ'ব লাগিব ইলেক্ট্ৰিকেল ৱায়াৰমেন বা লাইনমেনত আপোনালোকৰ আই টি আই চাৰ্টিফিকেট থাকিব লাগিব আৰু আপোনালোকৰ 3 বছৰ এক্সপিৰিয়েঞ্চ আপোনালোকৰ থকা হ'ব লাগিব লাইনমেনত টোটেল আপোনালোকৰ 65টা পোষ্ট দিয়া হৈছে চ' বন্ধুসকল এতিয়া আহিল ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট ইয়াতে হ'ল আপোনালোকৰ হাইট হাইট আপোনালোকৰ কিমান লাগিব চ' ইয়াতে কোৱা হৈছে পুৰুষসকলৰ বাবে 165 চেণ্টিমিটাৰ আৰু 160 চেণ্টিমিটাৰ আপোনালোকৰ হাইট লাগিব ইয়াতে কোৱা হৈছে এছ টিসকলৰ বাবে আৰু আদিবাসীসকলৰ বাবে যেনেকুৱা মিজো আৰু নাগা আৰু মহিলাসকলৰ বাবে কোৱা হৈছে 157 চেণ্টিমিটাৰ হাইট আৰু 150 চেণ্টিমিটাৰ হাইট লাগিব এছ টিসকলৰ বাবে আৰু আদিবাসীসকলৰ বাবে যেনেকুৱা মিজো আৰু নাগা চেষ্ট আপোনালোকৰ পুৰুষসকলৰ বাবে কোৱা হৈছে 76 চেণ্টিমিটাৰ মিনিমাম আৰু 81 চেণ্টিমিটাৰ মেক্সিমাম আৰু মহিলাসকলৰ বাবে নট এপ্লিকেবল বুলি কোৱা হৈছে ৱেইট ৱেইট হ'ল আপোনালোকৰ পুৰুষসকলৰ বাবে কোৱা হৈছে কৰেচপণ্ডিং টু হাইট এণ্ড এজ তাৰমানে আপোনালোকৰ ওখ যিমান আৰু আপোনালোকৰ বয়স যিমান চ' সেই হিচাপতে আপোনালোকৰ ৱেইটটো জোখা হ'ব আৰু আপোনালোকৰ মহিলাসকলৰ বাবে কোৱা হৈছে 46 কেজিৰ তলত হ'ব নালাগিব এতিয়া আহিল ফিজিকেল এফিচিয়েঞ্চি টেষ্ট আপোনালোকৰ কি কি লোৱা হ'ব চ' হ'ব আপোনালোকৰ পুৰুষসকলৰ বাবে হ'ব আপোনালোকৰ 1.6 কিলোমিটাৰ ইন 6.5 মিনিট তাৰমানে আপোনালোকক 6.5 মিনিটত আপোনালোকে 1.6 কিলোমিটাৰ আপোনালোকে দৌৰিব লাগিব মহিলাসকলৰ বাবে কোৱা হৈছে 4 মিনিটত আপোনালোকে 800 মিটাৰ দৌৰিব লাগিব লং জাম্প পুৰুষসকলৰ বাবে কোৱা হৈছে 11 ফিট আপোনালোকে লং জাম্প কৰিব লাগিব 3টা চান্স দিয়া হ'ব আপোনালোকক সেই 3টা চান্সৰ ভিতৰত আপোনালোকে 11 ফিট আপোনালোকে লং জাম্প মাৰিব পাৰিব লাগিব মহিলাসকলৰ বাবে কোৱা হৈছে 9 ফিট 3টা চান্স দিয়া হ'ব 3টা চান্সৰ ভিতৰত আপোনালোকে কোনোবা এটা চান্সত আপোনালোকে 9 ফিট আপোনালোকে লং জাম্প মাৰিব পাৰিব লাগিব এতিয়া হ'ল হাই জাম্প আপোনালোকৰ পুৰুষসকলৰ বাবে কোৱা হৈছে 3.5 ফিট আপোনালোকে 3.5 ফিট আপোনালোকে হাই জাম্প মাৰিব পাৰিব লাগিব 3টা চান্স আপোনালোকক দিয়া হ'ব মহিলাসকলৰ বাবে কোৱা হৈছে হাই জাম্প আপোনালোকে 3 ফিট মাৰিব লাগিব 3টা চান্স আপোনালোকক দিয়া হ'ব
pay scale apnalokor ei juntu recruitment process tate apnalokor pay scale dia hoise pay matrix level 3 21700 pura apnalokor 69100 selection process selection apnalokor okol written exam hobo written exam or basis ote apnalokor selection hobo eta hai bondhu okol apnake kenake apply koribo so apply kora babe moi apnalokor description ot moi advertisement details aro logote apnalokor application form download logote apnoge admit card aur second phase admit card gute khini apnolok tare dia ase apnoke he link to jai pile apnoke gute khini download kori lobo eta mu apnolok koi asu je apnolok jonkhon apnoke application form apnoke fill up kori ready koribo pothabor karone tar logot apnoke ki ki dibo lagibo documents hetu hol apnolok ekhon apnoke photo dibo lagibo application form khonor logot aro ekhon photo apnoke admit card or logot dibo lagibo দুখন আপোনালোকে সেলফ এড্রেসড এনভেলপ আপোনালোকে রেডি কৰিব লাগিব 25 ইনটু 12 সেমিমিটার আৰু লগতে আপোনালোকে হেই দুখন সেলফ এড্রেসড এনভেলপত আপোনালোকে প্ৰত্যেকখন সেলফ এড্রেসড এনভেলপতে 41 টকা কৈ আপোনালোকে পোষ্টেল ষ্টাম্প লগাই পঠাব লাগিব এতিয়া আপোনালোকে যে এপ্লিকেশন ফর্মখন আপোনালোকে যোনটো এনভেলপত ভৰাব হেই মেইন এনভেলপৰ ওপৰত আপোনালোকে ক্যাপিটেল লেটাৰত লিখিব লাগিব এপ্লিকেশন ফৰ ৰিক্রুটমেন্ট অফ গ্রুপ সি পোষ্ট কম্পিউটাইজড Constable, generator operator or constable, generator mechanic or constable lineman in BSF ENGZ setup electrical 2018. So, এনেকৈ আপোনালোকে দেখা পাই আছে সগে সো এনেকৈ জুংগিটা আপোনাক ক্যাপিটেল লেটাৰ দিয়া হৈছে এই গুটেখিনি আপোনালোকে মেইন জুনখন আপোনাকৰ এনভেলপ তাৰ ওপৰত আপোনালোকে লিখি আপোনালোকে পঠাব লাগিব লাষ্ট ডেটৰ আগতে সো আপোনালোকক মই এই দুটা লিংক মই আপোনালোকক দি দিম আপোনালোকে তাৰ পৰা ডাউনলোড কৰি লব পাৰিব আৰু এডভাৰ্টাইজমেন্ট ডিটেইলছৰ পৰা আপোনালোকে গুটেখিনি পঢ়ি চাব পাৰিব সো বন্ধুসকল এতিয়া লৈকে এখিনি আছিল আহা গৈছে আপোনালোকে ভিডিওটো চাই ভাল পালে যদি ভাল পাইছে তেনহ প্লিজ লাইক আৰু শেয়ার কৰি দিব আৰু আগলৈকে যদি এনেকুৱা ধৰণৰ সাকৰি ৰিলেটেড ভিডিও যদি চাই থাকিব বিচাৰে মোৰ চেনেলত জনে জনে এতিয়া লৈকে মোৰ চেনেল সাবস্ক্রাইব কৰা নাই মই হেতু কৈ আছো তলত থকা যোনটো ৰঙা কালৰ বাটন আছে সাবস্ক্রাইব বুলি হেতু ক্লিক কৰি দিব আৰু সাইডত যোনটো বেল আহিব হেতু ক্লিক কৰিব নাপাহৰিব আৰু লগে যিমান সাকৰি ভিডিও আছে আপোনালোকে পাই থাকিব সো বন্ধুসকল মই যেতিয়া লৈকে আহিছো নেক্সট ভিডিও লগ পোৱাৰ আগতে মই উপভোগ কৰিলো জয় হিন্দ